প্ৰথমে মই সংগীতে আপোনালোক সকলোকে আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই গধূলি সময়ত চাহৰ লগত জুতি ল'ব পৰাকৈ আলু চপৰ এটা ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ। একেবাৰে সহজ বনাবলৈ, কিদৰেনো বনাইছোঁ জানিবৰ কাৰণে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব। তেতিয়াহ'লে আহকচোন আজি ৰেচিপিটো আমি আৰম্ভ কৰোঁ। ইয়াত মই চাৰিটা মিডিয়াম চাইজৰ সিজোৱা আলু বাকলি গুচাই লৈছোঁ। এতিয়া আলুখিনি প্ৰথমে পিটিকি ল'ব লাগিব। আলুখিনি ভালদৰে পিটিকি লোৱাৰ পিছত গেছ অন কৰি কেৰাহী এখন পাতি দিছোঁ। কেৰাহী গৰম হ'লত ইয়াতে ডাঙৰ চামুচেৰে দুচামুচৰ জোখেৰে মিঠাতেল দিছোঁ। তেল বেছিকৈ দিব নালাগে। তেলখিনি ভালদৰে গৰম হ'লত গেছৰ জুইটো কমাই দিছোঁ আৰু কমাই লৈ ইয়াতে এটা পিঁয়াজ মিহিকৈ কুটি দিছোঁ আৰু লগতে দুটা জলকীয়া মিহি মিহিকৈ কাটি দি দিছোঁ। এবাৰ লৰাই দিছোঁ। জলকীয়াৰ পৰিমাণটো আপোনালোকে নিজৰ হিচাপত দিব, যিমানখিনি জ্বলা খায়। সৰু চামুচেৰে এচামুচ আদা নহৰু বটা দিছোঁ। এইখিনিও ভালদৰে এবাৰ লৰাই দিছোঁ। এতিয়া ইয়াতে অকণমান জিৰা গুড়ি, অকণমান ধনিয়া গুড়ি, জোখমতে জলকীয়া গুড়ি দিছোঁ, লগতে অকণমান গৰম মছলা পাউডাৰ দিছোঁ। ইয়াত আপোনালোকে মছলাবিলাক নিজৰ হিচাপত দিব আৰু আলুৰ পৰিমাণ যিমান লয় সেইমতে মছলাবিলাক দিব। এইখিনি ভালদৰে এবাৰ মিলাই লৈছোঁ আৰু এতিয়া ইয়াতে পিটিকি ৰখা আলুখিনি দি দিছোঁ। আলুখিনি এনেদৰে হেতাখনৰ পিছফালটোৱেদি হেঁচি হেঁচি লৰাব। তেতিয়া গোটা অংশ থাকিলেও ভালদৰে মিহি হৈ যাব। এইখিনি কম জুইতে 3 মিনিটমান এনেদৰে ভাজি ল'ম। একেবাৰে শেষত ইয়াত জোখমতে নিমখ দিছোঁ, লগতে অলপ ধনিয়া পাত কাটি দি দিছোঁ। যদিহে ধনিয়া পাত নাথাকে তেতিয়াহ'লে নিদিলেও হ'ব। গোটেইখিনি আকৌ এবাৰ মিলাই দিছোঁ। আলুখিনি আমাৰ ভাজি লোৱা হৈ গ'ল। এইখিনি ভাজোঁতে বেছি সময় নালাগেই। এতিয়া গেছ অফ কৰি মিশ্ৰণটো বাতি এটালৈ উলিয়াই লৈছোঁ। আলুৰ মিশ্ৰণখিনি বাতি এটালৈ উলিয়াই ল'লোঁ আৰু এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ ৰাখি দিম। আনফালে ইয়াত মই 5খন ৰাস্ক বিস্কুট বা টোষ্ট বিস্কুট লৈছোঁ। আপোনালোকে যিকোনো বিস্কুট ল'ব পাৰে আৰু বিস্কুটখিনি এনেদৰে গুড়ি কৰি ল'ব। বিস্কুটৰ গুড়ি সলনি ব্ৰেড ক্ৰাম্ছ নাইবা কৰ্ণফ্লেক্সো ল'ব পাৰে। ঘৰত যিটো এভেইলেবল হয় সেইমতে লৈ ল'ব। এতিয়া বেচনৰ ঘোলটো বনাই ল'ম। ইয়াৰ কাৰণে ইয়াত মই ডাঙৰ চামুচেৰে 4 চামুচ বেচন লৈছোঁ। অকণমান নিমখ দিছোঁ। নিমখ দিওঁতে সাৱধানে দিব যিহেতু আগতেও দিয়া আছে। অলপ হালধি গুড়ি দিলোঁ আৰু দিছোঁ চাট মছলা। চাট মছলা সলনি আমচুৰ পাউডাৰ নাইবা নেমু ৰসো দিব পাৰে আৰু এচিকুট বেকিং চ'ডা দিছোঁ। এতিয়া অকণমান অকণমানকৈ পানী দি আমি বেটাৰটো বনাই ল'ম। বহু বেছি ডাঠ বা পাতল কৰিব নালাগে। যদিহে আলুৰ পৰিমাণ সৰহকৈ লয় তেতিয়াহ'লে বেচনৰ ঘোলটো সৰহকৈ বনাব লাগিব। ইয়াত দেখিছে অলপ অলপকৈ পানী দি মই বেটাৰটো বনাই লৈছোঁ। ভালকৈ ফেটি ল'ব যাতে গোটা বান্ধি নাথাকে। বেচনৰ ঘোলটোৰ সলনি ময়দা নাইবা 2টা কণী ভালদৰে ফেটি পেলাইও ল'ব পাৰে। বেচনৰ মিশ্ৰণটো এনেকুৱা ধৰণৰ হ'ব লাগে। ইয়াতকৈ আৰু বেছি পাতল কৰিব নালাগে। এই আলুৰ মিশ্ৰণটো ঠাণ্ডা হৈ গ'ল। এতিয়া মই 7খনত অকণমান তেল সানি লৈছোঁ আৰু এতিয়া আলু চপকেইটা বনাই ল'ম। এইদৰে অকণমান তেল সানি ল'লে আলুবোৰ হাতত লাগি নধৰে। এতিয়া নিজৰ ইচ্ছা অনুসৰি আলু চপকেইটা শ্বেপ দি ল'ব। মই এইধৰণে দি লৈছোঁ, অকণমান দীঘলীয়াকৈ বা গোল গোলকৈও ৰাখিব পাৰে। আৰু আলু চপকেইটা মই অকণমান ডাঙৰ ডাঙৰকৈ বনাইছোঁ। যদি ইচ্ছা কৰে ইয়াতকৈ সৰুকৈও বনাব পাৰে। প্ৰথমতে এইদৰে মই চপকেইটাৰ শ্বেপ দি লৈছোঁ। এয়া ইয়াত মোৰ মুঠতে 5টা আলু চপ হ'ল। যদি আপোনালোকে সৰহকৈ বনাব বিচাৰে তেতিয়াহ'লে আলুৰ পৰিমাণটো বেছিকৈ ল'ব। এতিয়া প্ৰথমতে আলু চপকেইটা এইদৰে বেচনৰ ঘোলটোত লেটিয়াই ল'ব। ইয়াৰ পিছত সাৱধানে উঠাই লৈ বিস্কুটৰ গুড়িখিনি দি দিব আৰু চাৰিওফালে বিস্কুটৰ গুড়ি ভালদৰে লগাই ল'ব। এইদৰে আমি গোটেইকেইটা চপ বনাই ল'ব লাগিব। প্ৰথমে বেচনৰ ঘোলটোত দি তাৰপিছতে বিস্কুটৰ গুড়িত এইদৰে লগাই দিব লাগিব। বিস্কুটৰ গুড়িখিনি ভালকৈ লগাব, তেতিয়াহে বাহিৰটো ক্ৰিস্পি হ'ব।
একে পদ্ধতিৰে মই আটাইকেইটা চপ বনাই ললোঁ। যদিহে আপোনাৰ হাতত সময় থাকে তেতিয়াহ'লে অকণমান সময় ফ্ৰিজত ৰাখি থ'ব পাৰে। চপকেইটা ভাজিবৰ কাৰণে ইয়াত মই অলপ ৰিফাইন তেল গৰম হ'বলৈ দিছিলোঁ। তেলখিনি গৰম হ'লত গেছটো একেবাৰে কমাই লৈছোঁ আৰু কম জুইত এতিয়া চপকেইটা ভাজি ল'ম। প্ৰথমে মই ইয়াত দুটা দি লৈছোঁ। আধা মিনিটমানৰ পিছত চপকেইটা লৰাই দিছোঁ। চপকেইটা এইদৰে ঘূৰাই ঘূৰাই লৰাই ভাজি থাকিব, তেতিয়া চাৰিওফালৰ পৰা ধুনীয়াকৈ ৰঙচুৱা হ'ব। নহ'লে এটা ছাইডে বেছিকৈ ভাজি দিলে বেছি ৰঙা হৈ যাব। আৰু এইকেইটা ভাজোঁতে বেছি সময় নালাগে, 2 মিনিটমানতে হৈ যাব। এয়া আলু চপকেইটা ভালদৰে ৰঙচুৱা হ'ল। এতিয়া মই কাঢ়ি থ'ম আৰু একেদৰে বাকীকেইটাও কম জুইতে ভাজি লওঁ। আলুখিনি যদি আগতীয়াকৈ সিজাই থোৱা হয় তেতিয়াহ'লে 10-15 মিনিটমানতে আলু চপ বনাই ৰেডি কৰিব পৰা যায়। এয়া মই আলু চপকেইটা অকণমান টমেটো চচৰ সৈতে পৰিৱেশন কৰি দেখালোঁ, বা যিকোনো চাটনিৰ লগত খায়ো ভাল লাগে। আজিৰ ৰেচিপিটো চাই ভাল লাগিল যদি লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব। চেনেলটো যদি প্ৰথমবাৰলৈ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়াহে মই দিয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ কাৰণে বহুত ধন্যবাদ।